সপৰা সপৰ এক খহিছে নামনি খনখৰি জলবিদ্যুৎ প্ৰকল্পৰ গাৰ্ডৱাল স্থানীয় অঞ্চলবাসীলৈ নামি আহিছে ভয়াবহ সংকট আতংকত সময় অতিবাহিত কৰিবলগীয়া হৈছে অঞ্চলবাসীয়ে দৃশ্যটোলৈ মন কৰক এই দৃশ্যটো হৈছে নামনি খনখৰি জলবিদ্যুৎ প্ৰকল্পৰ নামনি খনখৰি জলবিদ্যুৎ প্ৰকল্পৰ গাৰ্ডৱাল এনেধৰণে খহিছে চপৰা চপৰে আৰু ইয়াৰ মাজতে লক্ষীমপুৰত নামনি খনখৰি জলবিদ্যুৎ প্ৰকল্পত লৈ বীৰ লাচিত সেনাৰ সংবাদমেল নৰ্থ লক্ষীমপুৰ প্ৰেছ ক্লাবত আয়োজিত সংবাদমেল যোগে সংগঠনটোৱে এন এছ পি চিৰ নামনি খনখৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে সোচ্চাৰ হৈ পৰে সংবাদমেলত মুখ্য সচিব ৰন্ত পানী ফুকনে মন্তব্য কৰি কয় যে এন এছ পি চিৰ প্ৰকল্পৰ গাৰ্ডৱাল খহি পৰাৰ পিছতো চৰকাৰে বিষয়টোৰ ওপৰত কোনো গুৰুত্বই দিয়া নাই গতিকে নামনি খনখৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে অনাগত দিনত ৰাইজক লৈ তীব্ৰ প্ৰতিবাদ অব্যাহত থাকিব ইয়াৰ সমান্তৰালভাৱে সংগঠনটোৰ আন এগৰাকী নেতা শৃংখল চলিহাই বৰ্তমানৰ অসম চৰকাৰখনক মূৰ্খৰ চৰকাৰ বুলি তীব্ৰ সমালোচনা কৰি নামনি খনখৰি জলবিদ্যুৎ প্ৰকল্পৰ বিৰুদ্ধে ধাৰাষাৰ প্ৰতিবাদ অব্যাহত থাকিব বুলিও হুংকাৰ প্ৰদান কৰে যাৰ সংগ্ৰাম চলিব গণতান্ত্ৰিক সংগ্ৰাম চলিব যোদ্ধাৰ গণতান্ত্ৰিক সংগ্ৰাম এই বিজেপিৰ ৰাজ্যিক আৰু কেন্দ্ৰীয় চৰকাৰৰ অসম বিৰোধী অসমক লুণ্ঠন কৰাৰ যি নীতি এই নীতিৰ বিৰুদ্ধে উত্তৰ পাৰৰ খিলঞ্জীয়া ভূমিপুত্ৰ মানুহক জীয়াই ৰখাৰ স্বাৰ্থত এখন বিপ্লৱ হ'ব এখন সংগ্ৰাম হ'ব এইবাৰ আমি এখন প্ৰতিৰোধ সংগ্ৰাম গঢ়ি তুলিম কিন্তু এন এছ পি চিৰ এইবিলাক কাৰ্য ইয়াত চলিব দিয়া নহ'ব উত্তৰ অসমত অসমৰ ভূমিত কোনোবা বহিৰাগতৰ দাদাগিৰি দালাল ইয়াত বীৰ লাচিত সেনা অসম থাকোঁতে নচলিব কিন্তু আৰু আমি এখন ঐক্যবদ্ধ সংগ্ৰামৰ পোষকতা কৰিছোঁ উত্তৰ পাৰৰ সকলো ৰাইজে ঐক্যবদ্ধভাৱে এন এছ পি চিৰ বিৰুদ্ধে এক জোৰদাৰ সংগ্ৰাম ভৱিষ্যত প্ৰজন্মক জীয়াই ৰখাৰ স্বাৰ্থত আৰম্ভ কৰক ব্যুৰ' ৰিপৰ্ট মাই নিউজ এনি